Hello everyone, welcome to the official channel of Adre 24/7 Northeast. তো আজি এটা বিশেষ সেশন হয় কাৰণ এডিআৰই যোনটো এক্সাম দিছিলে বহুত ৰখি আছিলে সেকেন্ড লিষ্ট ওলাব নে নাই ওলাব নে কেতিয়া ওলাব তো যোৱাকালি নিউজত প্ৰকাশ কৰিলে যে এডিআৰই সেকেন্ড লিষ্টখন উলিয়াব জলদি অতি শীঘ্ৰে তো এতিয়া সেকেন্ড লিষ্টখন কেনেকে এপ্ৰুভ কৰিব কোনবোৰ ষ্টুডেণ্ট এপ্ৰুভ কৰিব লেটছ ডিছকাছ ইন দিছ সেশন তো ইয়াতে আহ অৱশেষত বা ফাইনেলি ক'লে যে যোনখন ছেকেণ্ড লিষ্ট আছিলে এডিআৰই সেইখন আউট কৰিবই আৰু বেছি দিন নাই বাই 30th জুন ওলাই যাব লিষ্ট তো এতিয়া কোনবোৰ ষ্টুডেণ্টছে পাব এতিয়া এনেকুৱা নহয় ন যে সকলো ষ্টুডেণ্টছে পাব এতিয়া মই এবাৰ দেখাই আছো যে কাট অফ কিমান আছিলে আৰু সেই কাট অফৰ লগত মই কম্পেয়াৰ কৰি আছো যে কোনবোৰ ষ্টুডেণ্টে পাব আৰু কোনবোৰ ষ্টুডেণ্টে নাপাব তো এখন আছিলে SLRC যোনটো এক্সাম হৈছিলে গ্ৰেড 3 পেপাৰ 4 পেপাৰ 5 যোনে দিছিলে তো এইটো আছিল জেনেৰেলৰ কিমান কাট অফ গৈছিলে 123 পেপাৰ 3 সায়েন্সৰ 118 বেচেলাৰ ডিগ্ৰী 147 পেপাৰ 4 ইমান গৈছিলে আৰু এনেকে গৈছিল গোটেইবিলাকৰ ড্ৰাইভাৰ পোষ্টৰ 103 গৈছিলে আৰু সেনেকে কেটেগৰী ৱাইজ চব ডিভাইড কৰা আছে SC ST কিমানখিনি পাইছিলে মাৰ্কস আৰু কিমানখিনি পাই পেলাই সিহঁতে এক্সাম কোৱালিফাই কৰিছিলে তো এই লিষ্টখন বিৰাটেই ইম্পৰ্টেণ্ট হয় চাগে বহুতে গম পাইছে যে কিমানখিনি মাৰ্কস পাই পেলাই নিজে উত্তীৰ্ণ হৈছিলে এক্সামত গ্ৰেড 3 হওক পেপাৰ 3 পেপাৰ 4 সকলো এক্সামৰ কাৰণে এতিয়া কথাটো হ'ল যে কোনবোৰ ষ্টুডেণ্টছে পাব এতিয়া ধৰক এজন ষ্টুডেণ্ট আছে ধৰক এই পোষ্টটোতে দেখাইছো মই ড্ৰাইভাৰ পোষ্টত দেখাইছো 103 পাইছে দুজন ষ্টুডেণ্টে অকে এতিয়া সেই দুজন ষ্টুডেণ্টৰ এজনৰ বোলে এজ অলপ বেছি আছিলে এজনৰ বোলে এজ আছিলে যদি মই কওঁ 30 আছিলে আৰু এজনৰ আছিল 28 মাৰ্কস পাইছে সেম কিন্তু ফাৰ্ষ্ট প্ৰিফাৰেন্স কাক দিলে 30 জনে পাইছিলে সেইটো ষ্টুডেণ্টক বিকজ এজ ৱাইজ বেছি প্ৰিফাৰেন্স দিছিলে এতিয়া থাকি গ'ল এজন ষ্টুডেণ্ট অকে তো এজন ষ্টুডেণ্টক এতিয়া প্ৰিফাৰেন্স দিব সেম মাৰ্কস হয় তো সিহঁতে এতিয়া জব পাব কমপ্লিট 100% চিয়ৰ এতিয়া তাৰ লগত আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আছে ধৰক এতিয়া এইটো আছিলে ফাৰ্ষ্ট পইণ্ট অকে ছেকেণ্ড পইণ্ট আছিলে যে এতিয়া এনেকুৱা কিছুমান ষ্টুডেণ্ট আছে ধৰক সিহঁতৰ কি হৈছিলে যে মাৰ্কস ঠিকে পাইছিলে বাট সিহঁতৰ ৰিকুইট নহল বা ৰিকুইটমেণ্ট নললে কিবা কাৰণে সিহঁতে থাকি গ'ল কেনেকে থাকি গ'ল অভাৰলেপিং হৈছিল বহুত পোষ্ট ধৰক ইয়াৰে যোনজন ষ্টুডেণ্টে 30 পাইছিলে সেইজন ষ্টুডেণ্টে বহুত কেইটা পোষ্টত পাইছিলে ধৰক 1 2 3 তিনিটা পোষ্টত পাইছিলে যোনটো পোষ্ট দেখিছে যে চেলাৰী ৱাইজ ভাল আৰু মানে য'ত অফিচটো আছে অফিচৰ জেগাটো ভাল হ'ব ভাবি পেলাই যোনটো পোষ্ট চিলেক্ট কৰিলে ধৰক এতিয়া এই পোষ্টটো আৰু এইটো পোষ্ট থাকি গ'ল যাৰ ফলত এতিয়া এইকেইটা পোষ্ট ফিল আপ কৰিব ইয়াতে মই দি দিছো টু ফিল দ্য পোষ্ট ৱেৰ কেণ্ডিডেট সিলেক্টেড ইন দ্য এক্সামিনেশ্যন ফৰ গ্ৰেড 3 and 4 post did not join other candidate who were not selected but secured same cut-off mark in the respective lowest grade pay category in the recruitment exam to be appointment তো সেইটোৱে কৈছে this will ensure maximum possible vacancies that are filled up with candidates who have already appeared in the recruitment process যোনে already appear কৰিছে সিহঁতে এপ্লিকেবল বাকিবোৰ এপ্লিকেবল নিশ্চয় নহয় ওকে তো এইবোৰ কিছুমান ক্ৰাইটেৰিয়া আছে যাৰ বেচিছত সিহঁতে এক্সামত মানে যোনটো ছেকেণ্ড কাট অফ লিষ্ট ওলাব তাতে পাই যাব মাৰ্কস বাট they will be again getting the job. Okay, the number of posts we fill up in this category will depend upon the vacancies communicated by the respective administrative department. So department wise এনেকে job থাকিব তাৰ লগতে মই কৈ দিছো যে যদি এতিয়াও কাবাৰ সুধিব লগা কিবা আছে যে মেম মই ইমানখিনি মাৰ্কস পাইছিলো মই পাম নে নাই নিশ্চয় পাব তাৰ লগতে যদি আৰু কিবা এক্সট্ৰা সুধিব লগা আছে ৰিগাৰ্ডিং ADRE post you can surely ask us in a comment section তাৰ লগতে মই কৈ দিছো যে আমাৰ যোনটো APDCL complete kit আৰু লগতে আমাৰ যোনটো 22,000 ভেকেন্সি আহি আছে আৰু তাৰ কাৰণে আমাৰ অলৰেডি ক্লাছ ষ্টাৰ্ট হৈ গৈছে use this code to get a very good discount okay so thank you everyone and keep learning with Adre 24/7 Northeast